জয় মা লক্ষ্মী। বহু প্ৰত্যাশিত বহুদিনৰ পৰা আমি অপেক্ষাত থকা লক্ষ্মী পূজা আহি পালেহি আৰু আমি উদযাপন কৰিম উলহ মালহেৰে মা লক্ষ্মীৰ পূজা ভাগ। বহুত দৰ্শকে মোক কমেণ্ট কৰিছিলে যে লক্ষ্মী পূজাৰ সকলো কথা বুজিলোঁ কিন্তু আমাৰ অকণমান সন্দেহ আছে যে লক্ষ্মী পূজাৰ দিনাখন আমি কি ভোগ আগবঢ়াম, মা লক্ষ্মীৰ প্ৰিয় ভোগ কি। আৰু সেয়েহে বন্ধু বান্ধৱীসকল আজি এই ভিডিঅ'টিত মই আপোনালোকক ক'বলৈ ওলাইছোঁ মা লক্ষ্মীৰ প্ৰিয় ভোগ কি বা আপুনি কি ভোগ অৰ্পণ কৰিলে মা লক্ষ্মীয়ে সঁচাকৈ আনন্দিত হ'ব আৰু আপোনাৰ সুপ্ৰসন্ন হৈ আপোনাক আশীৰ্বাদ প্ৰদান কৰিব, আপোনালোকৰ ঘৰত সুখ সমৃদ্ধি টকা পইচা সকলোবোৰ বৃদ্ধি হ'ব। ভোগ বনাওঁতে আপুনি লক্ষ্মী পূজাক আপোনাৰ সামৰ্থ্য অনুযায়ী যিমানখিনি আপুনি ভোগ মা লক্ষ্মীক অৰ্পণ কৰিব পাৰে সিমানখিনি আপোনাৰ ভোগ দৰাচলতে ভাল। আৰু সেয়েহে আপোনাৰ প্ৰতিজন মানুহৰে সামৰ্থ্য অনুযায়ী মা লক্ষ্মীয়ে সকলোবোৰ ভোগ গ্ৰহণ কৰে। সেয়েহে বন্ধু বান্ধৱীসকল আমি যি খাদ্য খাওঁ, আমি সদায় যিখিনি আমি ভোগ গ্ৰহণ কৰি আছোঁ বা আমি যি আহাৰ গ্ৰহণ কৰি আছোঁ সেই সকলোবোৰতো মা লক্ষ্মীৰে দান হয়। আৰু সেয়েহে মা লক্ষ্মীক আপোনালোকে ভোগ দিয়াতে কিছু কথা সাৱধান হ'ব, যাতে আপোনালোকে যি ভোগেই দিয়ক, যদি আপোনালোকে ৰান্ধি ভোগ দিয়ে আৰু যদি আপোনালোকে কেঁচা ভোগ দিয়ে সকলোবোৰ মা লক্ষ্মীয়ে স্বীকাৰ কৰে। আৰু কেঁচা ভোগৰ ক্ষেত্ৰত যদি কওঁ তেতিয়াহ'লে আপুনি বুট মগুৰ যিটো শৰাই আগবঢ়াব তাতে আপোনালোকে গোটা ফল, বিশেষকৈ পাঁচবিধ যদি আপুনি গোটা ফল দিব পাৰে, নাকাটাকৈ গোটা গোটা ফল যদি আপুনি পাঁচবিধ দিব পাৰে সেয়া অতিকৈ শুভ বুলি মানা হয়। তাৰপাছত আপুনি বুট মগুৰ লগত তামোল পাণ এযোৰ দিবলৈকে একেবাৰে নাপাহৰিব। তামোল পাণটো খুব শুদ্ধ আৰু খুব পবিত্ৰ বুলি ধৰা হয় আৰু যিকোনো শৰাই দিলে আমি আচলতে তামোল পাণ দিবই লাগে, কিন্তু মা লক্ষ্মী পূজাৰ এই তামোল পাণটোৰ খুব মহত্ব আছে। তাৰপিছত যদি আমি ৰন্ধা ভোগৰ কথা কওঁ, মা লক্ষ্মীয়ে বগা ভোগ বহুত ভাল পায়, যিদৰে আপোনাৰ পায়স হ'ব পাৰে, বগা চিৰা দিয়ে মানুহে, বগা আখৈ দিয়ে, আখৈৰ লগত আকৌ নাৰিকল চুৰুকা, নাৰিকল চুৰুকাটো খুব এটি মা লক্ষ্মীৰ প্ৰিয় ভোগ, যিটো ভোগ সঁচাকৈ দিলে মানে মা লক্ষ্মী খুব প্ৰসন্ন হয়। সেয়েহে নাৰিকলৰ চিৰা দিব পাৰে, বহুতে আকৌ নাৰিকলৰ সেইখিনি দিয়াৰ উপৰিও নাৰিকলৰ লাড়ু বনাই দিয়ে, মুড়ি লাড়ু বনাই দিয়ে, চিৰাৰ লাড়ু বনাই দিয়ে, গুড়েৰে লাড়ু বনাই দিয়ে। তাৰপাছত আপোনালোকৰ দেখিব পাব যে মা লক্ষ্মীক খুব সঘনাই আমি দেখা পোৱা এটা ভোগ হৈছে পায়স, কাৰণ মা লক্ষ্মীয়ে বগা বস্তু ভাল পায় ইতিমধ্যে কৈছোঁ। সেয়েহে আপোনালোকে খীৰ বা পায়স আপুনি বনাই দিব পাৰে, লগতে আপুনি বিভিন্ন ধৰণৰ হালোৱাও দিব পাৰে। হালধীয়া ৰংটো মা লক্ষ্মীৰ প্ৰিয়, সেয়েহে মই আগৰ ভিডিঅ'টিত কৈছিলোঁ যে হালধিক পূজা কৰিব লাগে। সেই মৰ্মে বন্ধু বান্ধৱীসকল আপোনালোকে হালধীয়া ভোগ যেনেকৈ ধৰক মগু দাইলৰ হালোৱা, তাৰপিছত চুজি হালোৱা আপুনি বনাই দিব পাৰে, লগতে আপোনালোকে পুৰি বনাই দিব পাৰে, সেয়া মা লক্ষ্মীয়ে খুব ধুনীয়াকৈ স্বীকাৰ কৰে আৰু ভাল পায়। আৰু লগতে আপোনালোকে খিচাৰি বনাই দিব পাৰে, খিচাৰিটোও মা লক্ষ্মীয়ে স্বীকাৰ কৰে আৰু মা লক্ষ্মীৰ প্ৰিয় ভোগৰ ভিতৰত এবিধ হৈছে খিচাৰি। খিচাৰিৰ লগত আপোনালোকে বিভিন্ন ধৰণৰ তৰকাৰী আপুনি দিব পাৰে, কিন্তু সদায় এনেকুৱা বস্তুবোৰ বনাওঁতে আপুনি মন কৰিব যাতে কোনো ধৰণৰ মানে সম্পূৰ্ণৰূপে যাতে সাত্বিক হয় সেই আহাৰখিনি, সেই ভোগখিনি, সেইটো আপুনি মন কৰিব। কোনো ধৰণৰ পিঁয়াজ নহৰু এইবোৰ যাতে আপুনি ভুলতো নিদিয়ে, বেছি মছলা পাতি দি পেলাই নবনাব। ভোগ সদায় ভোগেই হ'ব লাগে, ভগৱানলৈকে অৰ্পণ কৰা ভোগত আপুনি বেছিকৈ স্পাইচ খানাটো ভগৱানে নিবিচাৰে। বন্ধু বান্ধৱীসকল আকৌ এটা কথা নিশ্চয়কৈ ক'ম যে যি ভোগ আপুনি ৰান্ধিব সেই ভোগ ৰন্ধা পাত্ৰটোও কিন্তু বহুত ডাঙৰ কথা, সেইটো এটা মন কৰিবলগীয়া কথা। আপুনি সদায় যি মাছ মাংস খাই থকা বাচন বৰ্তনত আপুনি যদি ভোগ ৰান্ধি দিয়ে তেতিয়াহ'লে মা লক্ষ্মী নহয় কোনো ভগৱানে সন্তুষ্ট নহয়, বৰঞ্চ আপোনাৰ ওপৰত ক্ষোভিতহে হ'ব। সেয়েহে ধ্যান ৰাখিব যাতে আপোনাৰ ভোগ বনোৱা সাজতহে, আৰু যদি তেনেকুৱা আপোনাৰ বাচন বৰ্তন নাই আপোনাৰ ঘৰত তেতিয়াহ'লে আপোনালোকে এনেকুৱা ধৰণৰ বাচন বৰ্তন অকণমান কিনি ল'ব যিটো মানে সদায় মানে ভোগৰ কাৰণে ব্যৱহাৰ কৰা হয়। সেই বাচন বৰ্তনত যাতে কোনো ধৰণৰ মছলা বা কোনো ধৰণৰ পিঁয়াজ নহৰু আদি যাতে লগোৱা নহয় তেনেকুৱা ধৰণৰ বাচনতহে এই ভোগবোৰ ৰান্ধি মা লক্ষ্মীলৈকে আগবঢ়াব। তাৰপিছৰ কথাটো কওঁ বন্ধু বান্ধৱীসকল যে এই লক্ষ্মী পূজাৰ ভোগৰ লগতে আৰু এটা বস্তু আমি অৰ্পণ কৰিব লাগে মা লক্ষ্মীক, সেয়া হৈছে ডাবৰ পানী। ডাবৰ পানী এটা সুন্দৰ এটা বাতি বা আপোনাৰ কাঁহৰ বাতি এটাত বা আপোনাৰ পিতলৰ বাতি এটাত আপুনি দি পেলাই মা লক্ষ্মীক অৰ্পণ কৰিব পাৰে, অৰ্পণ মানে আগবঢ়াব পাৰে। আৰু সেই ডাবৰ যিটো পানী সেই পানীটো আচলতে সেই পানীৰে আপুনি চকু ধুব লাগে বুলি বিশ্বাস কৰা হয়, সেয়া অতিকৈ পবিত্ৰ বুলি ধৰা হয় আৰু মা লক্ষ্মীয়ে সেয়া খুব ভাল পায় বুলি কোৱা হয়।
তাৰ পাছত আকৌ বহুত বিভিন্ন ধৰণৰ ভোগ আছে মা লক্ষ্মী ভোগৰ ক্ষেত্ৰত যদি আমি কওঁ তেতিয়াহ'লে কোনো স্পেচিফিক এনেকুৱা ভোগ নাই যে বিশেষভাৱে এইটো ভোগহে মই গ্ৰহণ কৰিম তেনেকুৱা নহয় আপুনি শুদ্ধ অন্তৰেৰে আৰু পবিত্ৰভাৱে আৰু সম্পূৰ্ণ সাত্বিকভাৱে আপুনি যি ভোগে আগবঢ়াব আপোনাৰ সমৰ্থ অনুযায়ী সেইখিনি ভোগে মা লক্ষ্মীয়ে স্বীকাৰ কৰিব কেৱল এটা কথাই আমি চাব লাগিব যে যাতে কোনো ধৰণৰ চোৱা মানে আপুনি নিজে যদি পবিত্ৰ হৈ নাই আপুনি যদি শুদ্ধ হৈ নাই আপুনি যদি গা ধোৱা নাই আপুনি যদি শুদ্ধ বস্ত্ৰ পৰিধান কৰা নাই তেনেকৈ যদি আপুনি ভোগ ৰান্ধিছে বা যিয়ে দিয়ে চুইছে যেনেকৈ তেনেকৈ চুইছে য'তে ত'তে থৈছে তেনেকুৱা টাইপৰ যদি হয় তেতিয়াহ'লে মা লক্ষ্মী নিশ্চয়কৈ ক্ষোভিত হ'ব আৰু আশীৰ্বাদ দিয়াৰ বিপৰীতে হয়তো আপোনালোকক অভিশাপ দিব পাৰে তো বন্ধু বান্ধৱীসকল আজি এই ভোগ সংক্ৰান্তৰ এই কথাখিনি মই ক'বলগীয়া আছিলে যিহেতু বিশেষ বহুতে সুধি আছিলে সেয়েহে মই কোৱাটো প্ৰয়োজন আছিলে আৰু সেইকাৰণে মই আপোনালোকক ক'লোঁ হয়তো আপোনালোকৰ কিছু কামত আহিব পাৰে আৰু নিশ্চয়কৈ আহিবই কাৰণ এইখিনি সম্পূৰ্ণৰূপে সত্য কথা আৰু বিভিন্ন ধৰণৰ তথ্যৰ পৰা সংগ্ৰহিত কথা আৰু সেয়েহে বন্ধু বান্ধৱীসকল সদৌ শেষত এটা কথা নিশ্চয়কৈ ক'ম মা লক্ষ্মীক পূজা অৰ্চনা কৰোঁতে কিন্তু আপোনালোকে নিশ্চয়কৈ এটা কথা মনত ৰাখিব যাতে ভগৱান শ্ৰীবিষ্ণু লক্ষ্মী বিষ্ণু দুয়োকে যাতে স্মৰণ কৰি আপোনালোকে পূজা অৰ্চনা কৰে লগতে আপোনালোকে সেই পূজাভাগ কৰাৰ আগতে কিন্তু গণেশ ভগৱানক স্মৰণ কৰি সেৱা কৰিবলৈকে নাপাহৰিব তো বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোকৰ এই ভিডিঅ'টোৱে খুব কামত আহিব যদিহে ভাল লাগিলে সদৌশেষত জয় মা লক্ষ্মীটো নিশ্চয়কৈ লিখিব আৰু বাকী সকলোবোৰ পূজা বিধি কেনেকৈ ঘট স্থাপন কৰিব কি কৰিব সকলোবোৰ কথা জনাৰ বাবে মই আপোনালোকক ইতিমধ্যে ভিডিঅ' আগবঢ়াইছোঁ সেইটো নিশ্চয়কৈ চাব বুলি আশা কৰিছোঁ তেন্তে আজিলৈকে মাগিছোঁ বিদায় সকলোৰে সুখ হওক সকলোৰে মংগল হওক সকলোৰে জীৱন ধন সম্পত্তি আৰু সুখ আনন্দেৰে ভৰি পৰক তাৰে কামনাৰে ধন্যবাদ